ভিডিও আরম্ভতে সকলকে স্বাগত। প্রথমতে কোথাও ভিডিওটি মন দিয়ে চাওক, লকডাউনের বিপরীতে একটা গেম খেলো আর আপনারা নিজের টেলেন্ট পরীক্ষা করে চাওক। থাম্বনেইলত যা দেখিছে সেয়া সঁচা। ভিডিওটি সম্পূর্ণকে চার পিছত আপনি 3000 টাকা, 2000 টাকা নাইবা 1000 টাকা যিকোনো একটা প্রাইস পাই যাব পারে। আজি ভিডিওটি সরু ডাঙর ছাত্র ছাত্রী শিক্ষক ছবি অঁকা ছবি নকা সকলের বাবে। মই মৰমৰ সকলো ছাত্ৰ ছাত্ৰীকে কৈছোঁ, তোমালোকক ভিডিঅ'টো চাই শুদ্ধ উত্তৰটো দিবলৈ যত্ন কৰিবা। কিছুদিন আগতে এটা ভিডিঅ' আপলোড কৰিছিলোঁ, যিটো ভিডিঅ'ত এজনী ছোৱালীক এটা ত্ৰিভুজ আৰু এটা বৃত্তৰ সহায়ত অঁকা হৈছিল আৰু সেই ছবিখনত এটা কুৱেশ্যন কৰা হৈছিল। এতিয়া মাত্ৰ আৰু 10টামান ভিউৱাৰ হোৱাৰ পিছতে সেই খেলখনৰ প্ৰাইজটো দিব পৰা যাব। যদি এতিয়াও আপুনি সেই ভিডিঅ'টো চোৱা নাই, ভিডিঅ'টো চাই ল'ব নাইবা ডেসক্রিপশনত দিয়া লিংকৰ পৰা ভিডিঅ'টো চাই ল'ব। কি জানি একেবাৰে লাষ্টত চাই আপুনি জয়ী হৈ যাব পাৰে। আজি আকৌ তেনেকুৱা এটা কুৱেশ্যন লৈ আজি এই ভিডিঅ'টো লৈ আহিছোঁ। মন দি শুনিব, কিছুদিন আগতে আমি কেইজনমানে হোম আৰ্ট ক্ৰিয়েটৰ্ছ নামেৰে এটা আৰ্টৰ অনুষ্ঠানৰ জন্ম হৈছিলোঁ আৰু তাত লকডাউনৰ ভিতৰতে হোৱাটছআপ আৰ্ট কম্পিটিশ্যন এটা অনুষ্ঠিত কৰা হৈছিল আৰু তাৰ প্ৰাইজটো ইতিমধ্যে দিয়া হৈ গ'ল। লকডাউনৰ বাবে সকলো কাম অনলাইনতে কৰিবলগীয়া হৈছে। সেই হোম আৰ্ট ক্ৰিয়েটৰ্ছ নামৰ হোৱাটছআপ গ্ৰুপটোত এখন ছবি দেখুৱাই আজি আপোনালোকক কৰিব খোজা কুৱেশ্যনটো কৰা হৈছিল। কথাটো মন কৰিব যে বহু ডাঙৰ সৰু ল'ৰা ছোৱালীৰ মাজৰ পৰা এজন সৰু ল'ৰাই চিধা চিধিকৈ সহজে এনচাৰটো দিব পাৰিছিল। তাৰ 2-3 ঘণ্টাৰ পিছত ল'ৰাজনক তেওঁ নিজৰ প্ৰত্যেকখন খুব খৰতকীয়াকৈ আৰু চিম্পলকৈ আঁকি হোৱাটছআপতে মই প্ৰাইজটো দি দিছিলোঁ। ইণ্টাৰেষ্টিং কথাটো হ'ল যে মোৰ নাম যি সেই ল'ৰাজনৰ নামো একেই। এই যে মোৰ কাষত প্লে হৈ থকা ভিডিঅ'টোত ল'ৰাজনৰ ড্ৰয়িংখন দেখিছে, সেই ড্ৰয়িংখন সেই ল'ৰাজনৰে হয়। আহক আপোনালোকক সেই কুৱেশ্যনটো কৰাৰ আগত গেমটোৰ চৰ্তকেইটা কৈ লওঁ। চৰ্ত এক, আজি সদায় কুৱেশ্যনটোৰ এনচাৰটো ইউটিউব কমেণ্ট বক্সত দিব নোৱাৰিব। যদি এনচাৰটো জানে মোৰ ফেচবুক পেজ নাইবা ফেচবুক মেছেঞ্জাৰ নাইবা ইয়াত দিয়া হোৱাটছআপ নম্বৰত মেছেজ কৰি এনচাৰটো দিব লাগিব। আৰু ইউটিউব কমেণ্ট বক্সত আপোনালোকৰ কেৱল নিজৰ নিজৰ নামটোহে লিখিব লাগিব। 2, কমেণ্ট বক্সত কেৱল আপোনাৰ নামটো লিখিবই লাগিব। এনচাৰ দিয়াজন এই চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হ'ব লাগিব, আনছাবস্ক্ৰাইবাৰক প্ৰাইজ দিয়া নহ'ব। যদি শুদ্ধ এনচাৰ 3জনতকৈ বেছি মানুহে দিয়ে তেতিয়া কম্পিউটাৰৰ দ্বাৰা ৰেণ্ডমলি 3জনক ছিলেক্ট কৰি লৈ প্ৰাইজ দিয়া হ'ব। 3, এই ভিডিঅ'টোত কমেও 3K ভিউ আৰু 200 লাইক হ'লেহে প্ৰাইজ দিয়া হ'ব। এতিয়া কওঁ প্ৰাইজ 3টা কি কি। ফাৰ্ষ্ট প্ৰাইজ 3000 টকীয়া আপোনাৰ নিজৰ কালাৰিং পৰ্ট্ৰেইট পেইণ্টিং। ছেকেণ্ড প্ৰাইজ 2000 টকীয়া পেঞ্চিল শ্বেডিঙত আপোনাৰ নিজৰ পৰ্ট্ৰেইট। থাৰ্ড প্ৰাইজ 1000 টকীয়া এখন চিনাৰী পেইণ্টিং। আজি 23 এপ্ৰিল 2020 ভিডিঅ'টো আপলোড দিলোঁ, চেলেঞ্জ দিছোঁ কোনে উত্তৰটো দিব পাৰে দিয়ক। আহক এতিয়া সোনকালে কুৱেশ্যনটো শুনক। ৰিচেণ্টলি একলিক মাধ্যমত কৰা মোৰ এই টাইগাৰ পেইণ্টিংখনলৈ মন কৰক। লাগিলে স্ক্ৰীনশ্বট মাৰি লওক, মন দি চাওক এই ছবিখনলৈ। এই ছবিখনত মই কিবা এটা ভুল কৰিছোঁ। এতিয়া মন দি চাওক মই ছবিখনত কি ভুল কৰিছোঁ। মোৰ সেই ভুলটোৱে হ'ল আপোনাৰ 3000 টকীয়া এনচাৰ। ভুলতেও এনচাৰটো কমেণ্ট বক্সত নিলিখিব, নহ'লে এনচাৰটো বেলেগে জানি যাব আৰু তেওঁ প্ৰাইজটো পাই যাব পাৰে। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, নিজৰ নাম কমেণ্ট বক্সত লিখক, এনচাৰটো মোক মেছেজ কৰক, ভিডিঅ'টো শ্বেয়াৰ কৰক। ঘৰৰ ভিতৰত থাকক, সুস্থ থাকক। বাই।